টিকেট দিলে, তারপরে দলত যোগদান করেছে। এটা অখিল গগৈ হোক, অজিত ভূঁয়া হোক, তেওঁলোক সকলো মানে লুইন হোক, সকলো মানে কংগ্রেসক প্রতারক বিভিন্ন আখ্যা দিছে। গোটেই কথাটোত প্রথম কথা হল, এক নম্বর পয়েন্ট হল মোৰ ভূপেন বৰা ডাঙৰীয়ালৈ গভীৰ সমবেদনা জ্ঞাপন কৰিছোঁ। তেখেতে নতুন কবিতাৰ সমল বিচাৰি পাব। আচলতে এনেকুৱাও যে আমি গম পোৱা নাছিলোঁ, ভূপেন বৰা তথা তেওঁৰ লগৰ যিসকল মানুহ আছে তেওঁলোকক যে কংগ্ৰেছৰ সেইখন নেতৃত্বই ইমান নচ্ছাত কৰি দিব পাৰে, সেইটো আমি ৰাজনৈতিক দলত যে এনেকুৱাও হয় আমি নাজানিছিলোঁ। দ্বিতীয়তে গভীৰ সমবেদনা জ্ঞাপন কৰিছোঁ অখিল গগৈ আৰু লুইন গগৈ ডাঙৰীয়াক, তেওঁলোকৰ দলক। তেওঁলোকে গুৰুত্ব দিয়া নাছিল যদিও কংগ্ৰেছৰ পিছে পিছে, যিটো নেগুৰত ধৰি ঘূৰি ফুৰা বুলি কয় সেইদৰে ঘূৰি আছিল, শুনিবলৈ বেয়া যদিও, কিন্তু তেওঁলোককতো পাত্তাই নিদিলে। আৰু আচলতে কংগ্ৰেছেও দেখিছে যে যিহেতু সঁচা অৰ্থত গণভিত্তি নাই, যিহেতু এই দুটা দলৰ তেওঁলোকে সাধাৰণতে প্ৰেছ বিজ্ঞপ্তি উচ্চ বাচ্য এনেকৈ ধৰক আপোনালোকৰ সন্মানীয় সংবাদ মাধ্যমৰ আগত উচ্চ বাচ্য এনেকৈ লুইন গগৈটো এনেকুৱা দিয়ে যেন অসমৰ অভিভাৱক তেওঁ গোটেই অসমখনৰ তেওঁ গোটেই ঠিকা লৈ থৈছে। কিন্তু তেনেধৰণৰ উচ্চ বাচ্যৰ বাহিৰে তেখেতৰতো কোনো গণভিত্তি আমি দেখা নাই। মোক আগতে বেয়া পায় মই যেতিয়া তেখেতসকলক এটা এন জি অ'ৰ সৈতে তুলনা কৰোঁ, কিন্তু যোৱাবাৰ নিৰ্বাচনতো অসমৰ মানুহ সেইটো দেখালে। আৰু কংগ্ৰেছে হাজাৰ হেৰি হ'লেও তেওঁলোক এটা পুৰণি দল, তেওঁলোকেও জানে যে গণভিত্তি নথকা এই মানুহখিনিৰ লগত মানে প্ৰেছ বিজ্ঞপ্তি দিবলৈ ভাল, কিন্তু ইলেকশ্যন অথাটো সহজ নহয়। আৰু কংগ্ৰেছৰ অৱস্থা তথৈবচ, তেওঁলোকে যিহেতু বিহালীত কোনো মানুহেই নাই, ভৰি হাতে ধৰি বিজেপিৰ মানুহ এজনকে লৈ গৈছে। কিন্তু অসমবাসীয়ে সিদ্ধান্ত ইতিমধ্যে প্ৰতিটো নিৰ্বাচনত যিদৰে দিছে, সেইদৰেই ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন ৰাজ্য চৰকাৰৰ প্ৰতি সমৰ্থন আগবঢ়ায় এইবাৰো আশীৰ্বাদ দিব বুলি আমি নিশ্চিত। কিন্তু আটাইতকৈ চাবলগীয়া হ'ব বিশ্বাসঘাতক, প্ৰতাৰক বুলি শূন্য কাম নাই, বিশ্বাসঘাতক এনেধৰণে কোৱা এই অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈয়ে নিজৰ ৰাজনৈতিক অভিষ্ট সাধন কৰিবৰ বাবে ভৱিষ্যতে আকৌ নতজানো হৈ 855 জন লোকক গুলিয়াই গুলিয়াই হত্যা কৰা কংগ্ৰেছৰ ওচৰত পুনৰ কেতিয়া আঁঠু লৈগে? মানে এই ইলেকশ্যনৰ আগতে আঁঠু ল'ব নে পুনৰ তেওঁলোকৰ নিজস্বতা নাই নহয়? আমি এতিয়া বিজেপি, বিজেপি মানে বিজেপি, আমি বিজেপি মানে বিজেপি। তেওঁলোকে কয় আৰে কি কয় জয় অসম বুলি নিজকে জাতীয়তাবাদীৰ ভাও দিয়ে, কিন্তু অলপ পিছতে গৈ 855 জন লোকক গুলিয়াই গুলিয়াই হত্যা কৰা, প্ৰতি সপ্তাহত এটাকৈ গড় হত্যা কৰা সেই দলটোৰ ওচৰত আঁঠুলৈকে এতিয়া তেওঁলোকে ব্যৰ্থ প্ৰেমিকৰ দৰে খুব মানে অভিমান খং ক্ষোভ প্ৰকাশ কৰিছে। একো ডাঙৰ কথা নহয়, আজি এমাহৰ পিছত আকৌ এই লুৰিণজ্যোতি গগৈ, অখিল গগৈ, জাতীয়তাবাদৰ ভাও দিয়া এই দুজন ব্যক্তিয়ে আকৌ গৈ কংগ্ৰেছৰ ওচৰত আঁঠু ল'ব। গতিকে এওঁলোকৰ এইবিলাক নাটক মানুহে গুৰুত্ব নিদিয়ে। এতিয়া মানুহ আছে নৰেন্দ্ৰ মোদীদেৱৰ নেতৃত্বত, ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱৰ নেতৃত্বত যি বিকাশৰ গংগা বৈছে সেই ধাৰাৰ সৈতে হাতে হাত ধৰি অসম তথা ভাৰতৰ উন্নয়নৰ বাবে। এতিয়া তেওঁলোকে কোনোবাই এই টোষণ কৰা মানে এইবিলাক পিছে পিছে ঘূৰি থকা জাতীয়তাবাদৰ নামত নাটক কৰা এইবিলাক মানুহক লৈ ব্যস্ত নহয়। ভাল লাগে ফেচবুকত বা এনেকুৱা হেৰিয়াত চাই যে ভাষণবিলাক শুনি মানে বিভিন্ন ধৰণৰ বিপ্লৱী কথা বতৰা শুনি ভাল লাগে, কিন্তু সেইটোত নহ'ব নহয়, সেইটোত কাম নাইতো। তেওঁলোকে এনেকুৱা এটা কৰি দিছে যেন তেওঁলোকে চৰকাৰ গঠনেই কৰিলে, কিন্তু মই জনাততো তেওঁলোকে সকলোতে হাৰিছে। গতিকে তেওঁলোকৰ এতিয়া পাতিবলৈ সময় নাই। আমাৰ এতিয়া সময় হ'ল বিহালী বাকী চামগুৰি বা আমাৰ বি টি এ ডি হওক, আমাৰ বৰাক উপত্যকা হওক, আমাৰ গোটেই 5টা সমষ্টিৰ ৰাইজৰ শুভাশিষেৰে আমি আগুৱাই যোৱা, ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ হাত শক্তিশালী কৰা। তাৰ বাহিৰে আমাৰ এতিয়াও আশা আছে আমাৰ দীপ্তৰঞ্জন শৰ্মা এগৰাকী শক্তিশালী প্ৰাৰ্থী। আৰু এইটো কথা ঠিক, অসমৰ খিলঞ্জীয়া হিন্দু মুছলিম খ্ৰীষ্টান জৈন সকলো মানুহেই জাতি ধৰ্ম নিৰ্বিশেষে বিজেপিৰ সৈতে থিয় হয়। এইটো কথা ঠিক যে চামগুৰি সমষ্টিটো সন্দেহযুক্ত বহুত লোক আছে, যিখিনিৰ মূল পৃষ্ঠপোষক আমাৰ ৰখিবুল হুছেইন ডাঙৰীয়া। সেই যিখিনি সন্দেহজনক লোক তেওঁলোকৰ ভোট আমি নাপাওঁ, মিছা কথা কৈছোঁ আপোনাক, কিন্তু তাতো যিসকল এতিয়া ওলাই পৰিব এটা এটা ভোট চালে, তাৰ যিসকল খিলঞ্জীয়া হিন্দু মুছলিম খ্ৰীষ্টান জৈন বিভিন্ন ভাষা ভাষী ধৰ্মাৱলী লোক আছে তেওঁলোকক আমাক ভোট দিব। বাকীতো আৰু আজমল, ৰকিবুল হুছেইন এইবিলাকৰতো সমিল মিলৰ কথা আমি সদায় কৈ থাকোঁ, সদায় প্ৰমাণ হৈ থাকে, গতিকে তেওঁলোকৰ পাতিবলগীয়া নাই। দীপৰঞ্জন শৰ্মা শক্তিশালী প্ৰাৰ্থী, প্ৰতিগৰাকী প্ৰাৰ্থীয়ে আমি মিত্ৰজোঁট আৰু আমি আগবাঢ়িছোঁ। মিত্ৰজোঁট কাক কয়? আমাক মিত্ৰজোঁট বুলি কয়। ইউ পি পি এলৰ প্ৰতি সন্মান জনাই, অসম গণ পৰিষদৰ প্ৰতি সন্মান জনাই, কোনো ধৰণৰ মানে তেওঁলোকক যি আসন দিবলৈকে দিয়া হৈছে গ্ৰাছৰুটৰ পৰা ৰাষ্ট্ৰীয় পৰ্যায়লৈকে সমিল মিলত, কিন্তু এওঁলোকৰতো কি আগবেলা কিবা এটা কথা, পিছবেলা কিবা এটা কথা। গতিকে এই নাটকটো আচলতে ভাল লাগে ইলেকশ্যনৰ আগত, কিন্তু ইলেকশ্যনৰ ফলাফল অসমবাসীয়ে সিদ্ধান্ত লৈছে আমাৰ ক'বলগীয়া নাই। মূল কথা এইটোৱেই যে মোৰ পুনৰবাৰ কৈছোঁ যে ভূপেন বৰালৈ মোৰ গভীৰ সমবেদনা। তেওঁৰ এটা নতুন এতিয়া এটা কবিতা লিখিবলৈ তেওঁ সমল পাব। আৰু মোৰ মানে এইটো এটা আচৰিত কথা মই এতিয়া লক্ষ্য কৰিম যে এই যে বিশ্বাসঘাতক, প্ৰতাৰক, কংগ্ৰেছ আমুক তামুক বুলি কোৱা অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈ পুনৰ কেতিয়া আঁঠু লয় কংগ্ৰেছৰ ওচৰত,
সেইটো চাবলৈ ৰৈ আছো, বাকী নিৰ্বাচনৰ ফলাফল ৰাইজে সিদ্ধান্ত ল'ব।